ডিম্পুদাক লগ পাই গ'লো তো বহুত ভাল লাগিল। হে স্বাগতম জনাইছোঁ মই অন্য এটা ভিডিঅ'লৈ। আপোনালোকৰ খবৰ ভালনে? নিশ্চয় ভাল। আৰু আজি গাইজ হাজো খাদ্যলত ডিম্পুদা অহাৰ কথা আছে, তো আহিলে আমি তালৈকে যাম। চাই থাকক আপোনালোকে ভিডিঅ'লৈকে। সেই গাইজ জাষ্ট অলপ আগত মই অলপো বিশ্বাসেই হোৱা নাই, ডিম্পুদা মোক ভিডিঅ' কল কৰি মাতিছে। আপোনালোকে ক্লিপটো চাই লওকচোন। গাইজ আপোনালোকেতো ক্লিপটো দেখিলে। এতিয়া ডিম্পুদা চালমা বাইতিহঁতৰ ঘৰৰ পৰাই ফাংচনলৈকে যাব আৰু ৰিটাৰ্ণ চালমা বাইতিহঁতৰ ঘৰলৈকে আহিব। তো আমি এতিয়া চালমা বাইতিহঁতৰ ঘৰলৈকে যাম আৰু পাৰিলে ফাংচনলৈকেও যাম। বলক বলক বলক। 1 hour later. বৰ্তমান এতিয়া চালমা বাইতিহঁতৰ ঘৰ আহি পালোঁ। চালমা বাইতি হাই। ডিম্পুদা এতিয়া ফাংচনত গৈছে, অলপ পিছত ইয়াতে আহিব আৰু আপোনালোকক দেখাইছোঁ। A few moments later. গাইজ আমি ডাইৰেক্ট ফাংচনলৈকে আহিলোঁ ডিম্পুদাক চাবলৈ, আৰু ডিম্পুদা আহিছে উঠিলে এয়া, আৰু ডিম্পুদাক কিবা কানি দিব আৰু যাওঁ বলকচোন অলপমান আগলৈকে। দে আৰু ডিম্পুদা পুৰা ভিডিঅ' বনাই আছে। আপোনালোকক জুম কৰি দেখাইছোঁ। আৰু এয়া চাওক, ডিম্পুদাই কিবা এখন কাগজ ল'লে, হয়তো ডিম্পুদাই ভিডিঅ'ত দেখাব, আপোনালোকে চাই ল'ব। এয়া চাওক, ডিম্পুদা পুৰা ভিডিঅ' বনাইছে। দে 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 আৰ দে আৰ। এইফালে চাওক ডিম্পুদা এইফালে। আৰু চাওক জাপি গামোচাৰে ডিম্পুদাক সন্মান জনালে আৰু লগতে গৰ্জন বিল বঁটাও লাভ কৰিলে ডিম্পুদাই। দে আৰু উক্ত অনুষ্ঠানত আপোনাৰ সামাজিক মাধ্যমৰ এয়া আমি তেখেতক ডিম্পুদাক লগ পাই গ'লো। তো বহুত ভাল লাগিল। ডিম্পিজ ব্লগ, নাম ডিম্পি নহয় তথাপিও ডিম্পিজ ব্লগ নাম দিছে। তোমাৰ নাম কি নাই? নাজিফা আহমেদ নাম, কিন্তু ডিম্পিজ ব্লগ। বহুত ভাল লাগিল। আপোনালোকে ছাবস্ক্ৰাইব কৰি থৈ দিব। আৰু এই গৰ্জন বিল বঁটা মোকো বঁটা দিলে, বহুত বহুত ধন্যবাদ। আৰু আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিব। আপোনাৰ বিগ ফেনাতি লগ পাই বহুত ভাল লাগিল মনটো। বহুত ভাল লাগিল দিয়া। আপোনাৰ ডিম্পুদা এতিয়া বাইক লৈ যাব। ডিম্পুদা এতিয়া আমাৰ বাইক লৈ যাব। মুখৰ মাত নহয় হৈ গৈছে, মানে কি কওঁ কি নকওঁ ডিম্পুদাৰ কথা ভাবিয়ে পোৱা নাই মই। মানে মই কি কওঁ তাৰমানে মই ক'বই পৰা নাই ডিম্পুদাৰ আগত। ইমান এক্সাইটেড, নাৰ্ভাছ কি হোৱা নাই, মানে কি মনটো ভালো লাগছে গাইজ লগ পাই কেনে। বহুত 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 বেছি ভাল লাগছে। হেণ্ডশ্বেকো কৰিছোঁ, ফটোও তুলিলোঁ, কিন্তু